ভোটাধিকাৰ যিটো শক্তি, এই শক্তিটোৰ মানুহে যেন এটা শুদ্ধ বিশ্লেষণ যাতে সদায় মনত থাকে মানুহৰ, দেই এইটো এটা সাংঘাতিক শক্তি। ডেম'ক্ৰেচি বুলি কোৱাৰ লগে গণতান্ত্ৰিক যিটো অধিকাৰ, ভোটৰ যিটো অধিকাৰ, এই অধিকাৰটো মানুহে বৰ সৎভাৱে ব্যৱহাৰ কৰিব লাগে আৰু বৰ চিন্তাশীলভাৱে তেওঁলোকে ব্যৱহাৰ কৰিব লাগে এই অধিকাৰটো। এই শক্তিটো তেওঁলোকে অপচয় কৰিব নালাগে, অপব্যৱহাৰ কৰিব নালাগে। কাৰণ পাঁচটা বছৰ সদায় এটা কথা মনে, নিজৰ ভোটটো বিক্ৰী কৰা মানে পাঁচটা বছৰে সমষ্টিক সেই বিধায়কজনক নেদেখা, আৰু পাঁচটা বছৰ পাছত তেওঁ আকৌ ভোট কিনিবলৈ আহি যাব তাতকৈ অলপ বেছি দামত। গতিকে আমি কেৱল টকাৰ বিনিময়ত অকল এটা ভোটহে বিক্ৰী কৰি থাকিম, দেশখনৰ বা আমাৰ জাতিগতভাৱে উন্নয়ন একো নহয়। গতিকে সেই কথাটো সদায় চিন্তা কৰিব লাগে আৰু ভোট গ্ৰহণ কেন্দ্ৰলৈ যাব লাগে, ভোট দিব লাগে।